আজি বিয়লি অহা এক প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত বোকাজানত বজ্ৰপাত কৰি দুজন কৃষকৰ মৃত্যু হোৱাৰ লগতে চাৰিগৰাকী মহিলা অতি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ঘটনাৰ বিৱৰণী অনুসৰি ধুমুহাজাক অহাৰ সময়ত খেতিপথাৰত কৃষি কৰ্মত ব্যস্ত হৈ থকা অৱস্থাত চাৰ্থেটিমুং আৰু বাবু ইংটি নামৰ কৃষক দুজন বজ্ৰপাত পৰি অতি গুৰুতৰভাৱে আহত হয়। দুয়োজন কৃষককে লগে লগে বোকাজান সমূহীয়া স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে দুয়োকে মৃত বুলি ঘোষণা কৰে। মৃত চাৰ্থেটি মুঙৰ ঘৰ বোকাজানৰ কাৰাগাঁও আৰু বাবু ইংটিৰ ঘৰ ৰংপি বস্তিত বুলি জানিব পৰা গৈছে। আনহাতে বজ্ৰপাত পৰি আন চাৰিগৰাকী মহিলাও অতি গুৰুতৰভাৱে আহত হয়। আহত চাৰিগৰাকী মহিলাক উন্নত চিকিৎসাৰ বাবে অতি সংকটজনক অৱস্থাত ডিব্ৰু চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।